করে কলা অধ্যায়। নমস্কাৰ বন্ধুসকল, কি খবৰ? আপোনালোকক পুনৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল ৰিভিউ আসামলৈ। তো বন্ধুসকল, ফাইনেলি আজি আমি কথা পাতিম আসামিজ হিষ্ট্ৰিকেল মুভি ৰঙাটাপু 1982ৰ বিষয়ে। হয় বন্ধুসকল, এই চিনেমাখনৰ কথা চাগে আপোনালোকে আগতে শুনিছে বা গম পাইছে যে যোৱা বছৰে এই চিনেমাখন ৰিলিজ হোৱাৰ কথা আছিলে, কিন্তু এতিয়ালৈকে ৰিলিজ কিয় হোৱা নাই কিয়া বা এই চিনেমাখন এইটো মাহৰ নৱেম্বৰৰ 24 তাৰিখে কিয় ৰিলিজ হ'বলৈ গৈ আছে, ট্ৰেইলাৰটো যদি 1 বছৰ আগতে ৰিলিজ হৈ গৈছিলে, সেইখিনি গোটেইখিনি কথা এই ভিডিঅ'টোৰ মাধ্যমে আমি আলোচনা কৰিম। আপোনালোকেও ডিটেইলছত আপোনালোকক বুজাই যাম। তো ভিডিঅ'টো বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে, আপোনালোকে ভিডিঅ'টো অকণমান স্ক্ৰিপ নকৰাকৈ সম্পূৰ্ণ ভিডিঅ'টো চাব, তেতিয়াহে ভালদৰে বুজি পাব। তো হ'বলক আজি দেৰি নকৰি পিনি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ভিডিঅ'টো আৰম্ভ কৰাৰ আগত আপোনালোকৰ মোৰ এটা সৰু ৰিকুৱেষ্ট, যদি ভিডিঅ'টো চাই পিনি ভাল পায় তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে মোৰ ভিডিঅ' মোৰ ন'টিফিকেশ্যন সকলোতকৈ আগত পাই থাকে। তো হ'বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, কথাটো হৈ গ'ল যে ৰঙাটাপু 1982 চিনেমাখন যোৱা বছৰ ৰিলিজ হোৱাৰ কথা আছিলে, যদি এইবছৰ ৰিলিজ কিয় নহ'ল বা যোৱা বছৰ কিয় ৰিলিজ নহ'ল, এইবছৰ কিয় ৰিলিজ হ'বলৈ গৈ আছে চিনেমাখন। হয় বন্ধুসকল, চিনেমাখনত বহুত কেইটা এডাল্ট চিন আছে আৰু এইখন চিনেমা আসামিজ মানে ধৰক অসমৰ লগত জড়িত, মানে কি হৈছিলে কি নাই হোৱা অলপ তেনেকুৱা ঐতিহাসিক ধৰণৰ চিনেমা হয়। তো সেইটো কাৰণে চাগে তেনেকুৱা কিছুমান চাগে মিষ্টেক কৰিছিলে চিনেমাখনত, যিটো কাৰণে চেঞ্চাৰ বৰ্ডে চিনেমাখন বেন কৰি দিছিলে। তো বন্ধুসকল, কথা হ'ল যে এইবাৰ চাগে চেঞ্চৰ বৰ্ডে কোৱাৰ মতে চাগে সিহঁতি সেইখিনি চিন চাগে ডিলিট কৰি দিলে। তো ডিলিট কৰাৰ পিছত আকৌ চাগে চেঞ্চৰ বৰ্ডে চিনেমাখন চালে যে নাই এতিয়া চিনেমাখন ৰিলিজ কৰিব পাৰিব, তো পাৰ্মিশ্যন দি দিলে চেঞ্চৰ বৰ্ডে। তো সেইটো কাৰণে চিনেমাখন 1 বছৰ কেনেকৈ লেট হৈ গ'ল। তো বন্ধুসকল, চিনেমাখনত ইণ্টাৰেষ্টিং হৈ গ'ল যে বহুতকেইটা আপোনালোকে এডাল্ট চিন চাব পাৰিব, ৰেপ চিন চাব পাৰিব। তো তেনেকৈ মানে আগৰ দিনৰ মানুহে কেনেকৈ কি কৰিছিলে চিনেমাখন, ধৰক ঘৰ বাৰী জ্বলোৱা তেনেকুৱা কিছুমান চিন দেখাইছে, মানে যুদ্ধ টাইপৰ হ'ব চিনেমাখন মানে। তো আসামিজ হেৰিত চাব গ'লে এইটো মানে বহুত বেলেগ ধৰণৰ এখন চিনেমা হ'বলৈ গৈ আছে, আপুনি বহুত মানে ইম'শ্যনেল পাব বা আগৰ মানে ধৰক মানে কি হৈ গৈছিলে অসমৰ লগত। তো সেইখিনি কথা চাগে এই চিনেমাখন চালে চাগে আপোনালোকে নিশ্চয় বুজিব পাৰিব চাগে। এইখন এখন ঐতিহাসিক চিনেমা হয়, মোৰ চকুত তেনেকুৱা আসামিজ ঐতিহাসিক চিনেমা আৰু আছে বুলি মোক নালাগে বা মই চোৱা নাই কি আৰু গমো নাপাওঁ, কাৰণ কিয় মই আসামিজ চিনেমা একেবাৰে বহুত কম চাওঁ। তো বন্ধুসকল, যদি আপোনালোকৰ চকুত আছে তেতিয়া কমেণ্ট কৰি মোক জনাব, মই সেই চিনেমাখন চাবলৈ চেষ্টা কৰিম। তো বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইমানটো আছিলে, যদি ভিডিঅ'টো চাই পিনি ভাল পালে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব, বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু কওক যে 24 তাৰিখে চিনেমাখন ৰিলিজ হৈ আছে, চিনেমাখন কোনে কোনে চাবলৈ যাব। তো পুনৰ লগ পাম মোৰ এটা ভিডিঅ'লৈ, তেতিয়ালৈকে ভালে থাকক, সুস্থ হৈ থাকক, টাটা বাই বাই, টেক কেয়াৰ, জয় আয়ো। ৰঙাটাপু 1982।